বর্তমান আপনাকে চাই আছে যে মোবাইল বর 4GB 6GB 8GB 12GB আনকি বর্তমান 18GB র‍্যাম লৈকে মোবাইল লৈছে আৰু আপুনি বা মই 8GB বা 12GB র‍্যামৰ এটা মোবাইল কিনি ভাবি থাকো যে আমি এতিয়া বাহুবলী মোবাইল কিনিছো এতিয়া আমি পৃথিৱীখন ফালি দিম আমাৰ মোবাইল বহুত স্পীড হ'ব কিন্তু না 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 এইটো একেবাৰে ভুল আপুনিও যদি এইটো ভাবিছে যে মোৰ মোবাইলৰ ৰেম বেছি মোৰ মোবাইলৰ স্পীড বেছি একেবাৰে ভুল ভাবিছে কাৰণ মোবাইলৰ ৰেমৰ আসল কাম কি আপুনি সেইটো জানেনে মই আপোনাক কৈ আছো মোবাইলৰ ৰেমৰ কাম হ'ল প্ৰথম এটা কাম হ'ল যে মোবাইলৰ এপটো অপেন কৰি দিয়ালৈকে ৰেমৰ কাম হেক আৰু এটা হ'ল যে একেলগে কেইটা এপ ৰান হৈ আছে সেই মোবাইলটোত আপোনালোকে কেইটা কৰে এটা দুটা আৰু আপুনি যদি বেছি পণ্ডিত হয় মোবাইলৰ বা একেলগে বহুত এপ ইউজ কৰে তেতিয়াহ'লে আপোনাৰ কাৰণে 4GB ৰেমে বহুত ইয়াতকৈ বেছি নালাগে ধৰক আপোনাৰ লগত এটা 6GB ৰেমৰ মোবাইল আছে আৰু আপোনাৰ সেই মোবাইলত মই গেৰাণ্টি দি ক'ব পাৰোঁ যে আপোনাৰ মোবাইলত মাত্ৰ 2GB ৰেমহে ইউজ হয় বাকী 4GB একেবাৰে বহি থাকে কাৰণ মোবাইলৰ ৰেমৰ কামে হ'ল এটা এপ অপেন কৰি দিয়ালৈকে আৰু একেলগে কেইটা এপ ইউজ কৰে আপুনি আপুনি ইউটিউব চাই আছে হোৱাটছএপত মেছেজ কৰি আছে এইখিনি তাকো আপুনি মাল্টি টাস্কিং কৰি আছে 2 ছেকেণ্ড বা 3 ছেকেণ্ড বা 5 ছেকেণ্ডলৈকে যে ইউটিউব চাই আছে হোৱাটছএপত মেছেজ আহিল মেছেজৰ ৰিপ্লাইটো দি দিলে আপুনি হে মই আপোনালোকক এটা উদাহৰণেৰে জনাই দিওঁ যে মোবাইলৰ ৰেম কেনেকুৱা ধৰক আপোনাৰ এটা পেণ্ট আছে আৰু পেণ্টত দুটা পকেট আছে এটা পকেটত আপুনি কি ৰাখে মোবাইল ৰাখে আৰু এটা পাৰ্চ বা টকা পইচা ৰাখে এইখিনি আৰু যদি আপোনাৰ বেছি দৰকাৰ পেণ্টত পকেট তেতিয়াহ'লে পিছপিনে আৰু দুটা লগাই দিছে চাৰিটা হ'ল এটাত মোবাইল এটাত পইচা এটাত ৰুমাল আৰু বেলেগ কিবা কিবি ৰাখিছে কিন্তু মই যদি আপোনাৰ পেণ্টত 20টা পকেট লগাই দিওঁ দুটা তিনিটা চাৰিটা আপুনি পকেট ইউজ কৰি আছে বাকী পকেট কিন্তু একেবাৰে খালী হৈ আছে ঠিক একেই যে আপোনাৰ মোবাইলত 8GB ৰেম আছে কিন্তু আপুনি একেলগে এপ ইউজ কৰি আছে দুটা বা তিনিটা তেতিয়াহ'লে বাকী ৰেমখিনি কি কৰি আছে এনে বহি আছে আপোনাৰ মোবাইলৰ স্পীড ৰেমে নবঢ়ায় বহুত আৰু ফাংচন আছে সেইবোৰে বঢ়ায় সেইবোৰৰ বিষয়ে মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত জনাম যদি আপোনালোকে বিচাৰে কমেণ্ট কৰিব আৰু শেষত এটা কথা হয় যে কাষ্টমাৰবোৰে কেৱল ৰেমৰ পিছত দৌৰি আছে সেইকাৰণে মোবাইল কোম্পানীবোৰেও সুযোগ পাইছে কাৰণ আমিও সুযোগটো দি আছোঁ এটা ছেম মোবাইলে ৰেম 2GB ডিফাৰেঞ্চ এটা 6GB এটা 8GB সেই 2GB ভৰাই দিয়াৰ কাৰণে দাম বেছি লৈ আছে আমাৰ পৰা 4000 টকা আপোনালোকে মোবাইলৰ ৰেমৰ পিছেও দৌৰি নাথাকিব আপোনালোকে যিখিনি টকা দি মোবাইল কিনিব ধৰক আপুনি এটা মোবাইল কিনি আছে আৰু সেই মোবাইলটো কিনাৰ সময়ত আপুনি ভাবিছে মই 8GB ৰেম ল'ম কিন্তু 8GB ৰেমৰ দৰকাৰ নাই আপুনি 4GB ৰেম এটা লওক বা 3GB ৰেমৰ এটা মোবাইল লওক আৰু ৰেম কম হ'লে আপোনাৰ পইচাও বাচি যাব কাৰণ 4000-3000 কৈ বাচি যায় আৰু সেইখিনি পইচাৰে আপুনি বেলেগ এটা বস্তু লওক হেডফোন লওক এয়াৰফোন লওক বেলেগ কিবা কিবি এক্সেচৰিজ লওক কিন্তু ৰেমৰ পিছত দৌৰি নাথাকিব তো আজিলৈকে এইখিনি আছিল মই ভাবিলোঁ যে কথাটো সকলোকে জনোৱা উচিত কাৰণ ৰেমৰ কাম নাই বেছি ৰেম জাষ্ট কাম কৰে মাল্টি টাস্কিং আৰু এপটো অপেন কৰাৰ বাবেহে তো আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিছে যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু কিন্তু বন্ধুসকল মালিক 2.0 চেনেলটো ছাবস্ক্রাইব কৰিবলৈ কেতিয়াও নাপাহৰিব থেংক ইউ সো মাছ